गाइस की खबर स्वागतम जनाइছো মোৰ অন্য এটি ভিডিঅলৈ তেন্তে দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো আহক হেল্ল গাইস মই এতিয়া দোকান যাব লৈছো পাকঘৰৰ বস্তু কেইটামান নাই তাকে আনুংগা বুলি তেন্তে আপোনালোকে ভিডিঅটো চাই থাকক মই দোকানৰ পৰা আহুংগা হেল্ল গাইস দোকানৰ পৰা আহি পালোহি এতিয়া যাও পাকঘৰলৈ ভাবিছো গুধুলি সময় চাহৰ লগত খাবলৈ কিবা এটা বনাওঁগে মিঠাই তাকে আপোনালোককো দেখাও আপোনালোকে চাই থাকিব ভিডিঅটো सेवई मिठाई बनाबले सेवईखिनि आमी भाजी लब লাগিব কেৰাহীখন তুলি দিলো এতিয়া গৰম হল ঘিউ 2 চামুচ দিছো ঘিউখিনি গৰম হওতে এতিয়া মই সেवई 2 পেকেট দিছো বেছি নাই লোৱা মই এতিয়া অলপ সময় ভাজিম ভজাৰ পিছত ইয়াত দিম মই গাখীৰ পাউডাৰ 2 চামুচ আৰু দিম চেনি 4 চামুচ চেনিখিনি মই মিক্সিত পিছি লৈছো ধুনিয়াকে আপোনালোকেও যদি বনাই এনেকৈ তেতিয়া চেনিখিনি ধুনিয়াকৈ পিছি লব এতিয়া অলপ সময় লৰাম কিন্তু ৰঙচুৱা নকৰো মই বেছি সময় নথও নমাই দিম এতিয়া হলগে আৰু মই এতিয়া প্লেট এখনতে কাঢ়ি লৈছো এতিয়া এটা পাত্ৰৰ ৰিফাইন তেল দি মই ব্ৰাছৰ সহায়ত চাৰিও ৰান হানি লম ধুনিয়াকৈ এটা ভাজি থোৱা সেৱইখিনি ইয়াত দি দিছো এটা ধুনিয়াকৈ সেৱইখিনি মই গিলাসৰ সহায়ত মিলাই লম এতিয়া কেৰাহী এখনত গাখীৰ অলপ দি দিছো গৰম হ'বলৈ গাখীৰখিনি মই উতলাই নলম অলপ গৰম হওতে মই এতিয়া দিছো পাউডাৰ গাখীৰ 1 চামুচ আৰু লগত দিম চেনি 3 চামুচ কাৰণ চেনি 1 চামুচ কমাই দিছো সেৱইখিনি ভাজোতে তাত মই 4 চামুচ দিছিলো আপোনালোকেও যদি বনাই সোৱাদ অনুসৰি মিঠাটো লৈ লব আৰু এতিয়া মই এখিনি লৰাই লম নহলে তলত লাগি ধৰিব লগতে দিছো আমুল গাখীৰৰ ক্ৰীম 2 চামুচ ক্ৰীমখিনি দিলে গাখীৰখিনি ডাঠ হ'ব এতিয়া মই ভালকৈ আকৌ লৰাই লম নহলে গোটা বান্ধি থাকিব যাতে গোটা বান্ধি নাথাকে সেইভাবে মই ধুনিয়াকৈ লৰাই লৈছো আৰু এতিয়া ইয়াত দিছো মই কৰ্ণফ্লাৱাৰ পানীৰ লগত গুলি 1 চামুচ আৰু এখিনি এতিয়া ডাঠ হৈ আহিছে এতিয়া নমাবলৈ হ'বই আৰু মোৰ এতিয়া মই এখিনি নমাই দিম এতিয়া সেৱইখিনিৰ ওপৰত মই ক্ৰীমখিনি দি দিছো ধুনিয়াকৈ চাৰিও কাষে মিলাই ধুনিয়াকৈ দি দিম আৰু মোৰ ক্ৰীমখিনি অলপ কম হল আপোনালোকে যদি বনাই ক্ৰীমখিনি অলপ সৰহকৈ বনাব আৰু ইয়াৰ ওপৰত দি দিম মই এতিয়া ভাজি থোৱা সেৱইখিনি আধা থৈ দিছিলো যে সেইখিনি ইয়াৰ ওপৰত দি দিম দেখিবলৈ খুব ধুনিয়া হয় তিনটা লেয়াৰ হ'ব আৰু হিমানে খাবলৈ সোৱাদ লগা হয় ইয়াৰ ওপৰত মই এতিয়া কাজু দি দিছো আপোনালোকৰ যি ড্ৰাই ফ্ৰুট থাকে আপোনালোকে দিব পাৰিব এতিয়া এইখিনি মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম আপোনালোকক মই 1 ঘণ্টাৰ পিছত লগ পাইছো এতিয়া সেৱই মিঠাইখিনি কি হৈ আছে চাও আহকচোন দেখিবলৈ খুবেই ধুনিয়া হৈছে এতিয়া মই কাটি লৈ আপোনালোকক দেখাই আছো মোৰ সেৱই মিঠাইখিনি বনাই হৈ গল যদি ৰেচিপিটো চাই আপোনালোকে ভাল পালে তেন্তে লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব ভিডিঅটো আজি ইমানতে সমাপ্ত কৰিছো যদি ভিডিঅটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম অন্য এটা ভিডিঅৰ সৈতে